আৰু এটা ডিস্ট্ৰিক্টৰ পেপাৰখিনি লৈ আহিছোঁ। এইটো ইংলিছৰ এক্সাম হৈ গৈছে, পেপাৰখিনি হ'ল 2022ৰ। মাৰ্কটো আপোনালোকে চাব আৰু, মাৰ্কটো হ'ল 90 মাৰ্কৰ আৰু টাইমটো হ'ল 3 আৱাৰ। এতিয়া 10 মাৰ্কৰ আপোনালোকৰ স্কুলৰ এছাইনমেণ্ট থাকিব, এইটো স্কুলৰ ওপৰত ডিপেণ্ড। স্কুলে প্ৰজেক্ট দিব, এইটো তাৰ অনুযায়ী মাৰ্কটো দিব। এতিয়া বহুত ইম্পৰ্টেণ্ট কথা আৰু ক'ব বিচাৰিছোঁ, এম চি কিউ বেছ কোৱেশ্যন আহি আছে, সেইটো চাব। 20 মাৰ্কৰ ইয়াত এম চি কিউ দিছে, আৰু আপোনালোকে পিছফালৰ আৰু আপোনালোকে 10 মাৰ্কৰ আৰু পাব, মানে 30 মাৰ্কৰ নিচিনা এম চি কিউ কোৱেশ্যন বনাই আছে এক্সামিনাৰে। এই পেটেণ্টটো আপোনালোকে মনত কৰিবা, কাৰণ এই পেটেণ্টটো আপোনালোকৰ ফাইনেল এক্সামত আহিব। এবাৰ এইটো ডিক্লেয়াৰ কৰা হৈছে, বহুত ষ্টুডেণ্টজনে ফেইল কৰে, তাৰ কাৰণে এইটো এনেকুৱা পেটেণ্ট বনোৱা হৈছে। এইটো চি বি এছ ই পেটেণ্ট বুলি ক'ব পাৰোঁ। ছেবাই এতিয়া তাক মানে ইনক্লুড কৰি আছে, আৰু বহুত ধুনীয়া কাম, কাৰণ ষ্টুডেণ্টে পাছ কৰিব। চইচ দ্য কাৰেক্ট এনচাৰ ফ্ৰম দ্য অল্টাৰনেটিভ, এইটো চইচ কৰিব লাগে, এটা আছে। দ্য অনলি থিংক অফ দ্য আৰ্থ নিডেড ৱাজ এ অনলি থিংক আৰ্থ নিডেড ৱাজ এ সেইটো আপোনালোকে অলপ চাই ল'ব। এইটো লেঞ্চৰ চেপ্টাৰ পৰা এইটো বনাইখিনি দিছে কুৱেশ্যনটো মোৰ, এনে এইটো ডাউন পৰ হ'ব, মই পঢ়িছিলোঁ লেঞ্চত, সেইটো আছে, এনেকৈ পঢ়ি ল'ব আপোনালোকে। দ্য মিনিং অফ ৱাৰ্ড, এইবিলাক যেনেকৈ কুৱেশ্যন দিছে এইবিলাক আপোনালোকে ওলাই লওক। লেঞ্চ হাউচ ইজ চিচুৱেটেড, এইটো ক'ত আছিল, এট দ্য টপ অফ হাই হিলৰ ওপৰত আছিল না ল' হিলৰ ওপৰত আছিল, সেইটো আপোনালোকে জানে। মেণ্ডেলা জইণ্ট, মেণ্ডেলা চাউথ আফ্ৰিকান কংগ্ৰেছ, এইটো আফ্ৰিকান কংগ্ৰেছে জইন কৰিছিল, এইটো আপোনালোকে তথাপি মিলাই ল'ব। এইটো মোৰ যিমানকেইটা মনত আছে মই কৈ দি আছোঁ। এইবিলাক কুৱেশ্যন কিন্তু আগৰ কুৱেশ্যন, আগৰ কুৱেশ্যনখিনি দি দিছে, আৰু 1 মাৰ্কৰ কুৱেশ্যন বহুত ধুনীয়াকৈ বনাই আছে এক্সামিনাৰে। 20 মাৰ্কৰ এম চি কিউ কুৱেশ্যন দিলে এক্সামিনাৰে, তাৰ কাৰণে মই সেই পেপাৰখিনি ইম্পৰ্টেণ্ট বুলি ভাবিছোঁ, আৰু এইকাৰণে মই আপোনালোকক দেখুৱাই দি আছোঁ। আৰু এটা কথা যে এইটো আপোনালোকে নিজৰ ফ্ৰেণ্ডৰ ওচৰত শ্বেয়াৰ কৰি দিয়ক সোনকালে। এইটো 3 মাৰ্কৰ কুৱেশ্যনটো আহিল, এতিয়া 2 মাৰ্কৰ এটা কুৱেশ্যনৰ ওপৰত দিব। মেণ্ডেলাৰ ওপৰত কুৱেশ্যন, আৰু নেলচন মেণ্ডেলা আৰু লেঞ্চৰ ওপৰত বহুত কেইটা কুৱেশ্যন বনাইছে, আৰু আপোনালোকৰ পইম আছে তাৰ পৰা কুৱেশ্যন বনাইছে। আৰু এবাৰ যে দেখুৱাই দি আছোঁ, গ্ৰামাৰৰ পেটেণ্টটো অলপকৈ চেঞ্জ হৈছে, মানে আগৰ নিচিনাই দি আছে গ্ৰামাৰখিনি। যেনেকৈ এইটো 7 নম্বৰ কুৱেশ্যনটো চাব আৰু, হাউ ডিড আজবুল মেন মেনেজ, এইটো কিন্তু কোকৰাঝাৰ ডিষ্ট্ৰিক্টৰ, এইটো কভাৰ কৰিলে এই কুৱেশ্যনখিনি। 2015ত আহিছিল, আকৌ 2020ত আহিছিল, আকৌ এইটো হাফেলিত আহিছে, আকৌ প্ৰি ফাইনেলত আহিছে। ৰিচেণ্টলি এক্সামটো হ'ল 2021ৰ। আপোনালোকৰ বহুতকেইটা ষ্টুডেণ্ট যিজনে ফেইল কৰিলে এই তাৰ এক্সামতো একে কুৱেশ্যন আহিছে, আকৌ এইটো দি দিছে হাফেলি এক্সামত। মানে ইমান ইম্পৰ্টেণ্ট এইটো ফ্লেভাৰ কুৱেশ্যন বুলিব পাৰোঁ এক্সামিনাৰে, কোকৰাঝাৰ ডিষ্ট্ৰিক্টক কভাৰ কৰিলে এই কুৱেশ্যনখিনি। বহুত কেইটা ডিষ্ট্ৰিক্ট কভাৰ কৰি আছে, আৰু বহুত ডিষ্ট্ৰিক্টৰ পেপাৰখিনি মই ভিডিঅ' বনাই দিছোঁ আপোনালোকৰ ডিছক্ৰিপশ্যনত। তলত 2-3টা লিংক পাব আপোনালোকে, এটা গ্ৰুপৰ লিংক পাব, গ্ৰুপখিনি জইন কৰি লওক। তাত মই পেপাৰ চেপাৰ যি পাওঁ আৰু আৰু যিমানকেইটা গ্ৰামাৰখিনি আছে মই এইটো ইম্পৰ্টেণ্ট দি থাকোঁ। কুৱেশ্যনবিলাক যিমানকেইটা ইম্পৰ্টেণ্ট থাকে এক্সামৰ আগতে মই এইবিলাক চব চেণ্ড কৰি দিওঁ তাতে গ্ৰুপত, আৰু এই পেপাৰখিনিৰ লিংকটো পাই যাব আপোনালোকে। তাত মানে অলপ লিংকটো এইটো চাব, তাতে 15ৰ পৰা যিমানকেইটা কুৱেশ্যন আছে ফাইনেল, প্ৰি ফাইনেল, হাফেলি, চব কুৱেশ্যনখিনি তাতে পাব আপোনালোকে। ক্লাছ 9-10 সকলে তাতে এটাই লগত মই ইনক্লুড কৰি দিছোঁ সুবিধাৰ কাৰণে। সেই সুবিধাৰ কাৰণে তাতে আপোনালোকে চাব। 15ৰ পেপাৰবিলাক লাগে ছায়েন্স ছ'চিয়েল যি ছাবজেক্টৰ লাগে আপোনাৰ এইটো পাই যাব আৰু। হোৱাট ডিড দ্য য়ং লেডি ট্ৰিক হৰ্ণ ষ্টাৰ্ণ বাই, পেপাৰখিনি এইটো ফাইনেলৰ পৰাহে উঠাইখিনি দিছে। ডিছক্ৰাইব দ্য মিটিং বিটুইন দ্য হৰ্ণ ষ্টাৰ্ণ বাই এণ্ড য়ং লেডি, এই কুৱেশ্যনখিনি সকলোৱে কুৱেশ্যনখিনি কিন্তু পুৰণি কুৱেশ্যন, আগত আহিছে এইবিলাক। আপোনালোকৰ ওচৰত যদি কুৱেশ্যন বেংক আছে ওলাইখিনি চাই লওক, তাতেও দি আছে, মেনশ্যন কৰিছে তাতে কিমান চনত কিমান কুৱেশ্যনবিলাক আহিছে আৰু কেনেকৈ আহিছে। ফিলিং দ্য ব্লেঞ্চৰ এনেকুৱা কুৱেশ্যনে বনাব, সেইটো এক্সামৰ ফাইনেল এক্সামৰ পেটেণ্ট বনাইছে, ফাইনেল এক্সামত এনেকুৱা আহি আছে। ইয়াত অপশ্যন নাই আৰু, ইয়াত অপশ্যন নাই, এইটো ডিটাৰমিনাছ, আৰু ইয়াত অপশ্যন আছে এইটো প্ৰিপজিশ্যন, তারপরে সেন্টেন্স রিএরেঞ্জমেন্ট মানে এইটা কারেক্ট টেন্স বলব পড়ো। এইবিলাক গোটেই কেইটা মই গ্রামার কিন্তু করাই দিছো,
এই গ্ৰামাৰৰ লিংকখিনি প্লেলিষ্টটো দি দি আছোঁ, তাতে চাই লওক আপোনালোকে। কেইদিন আগত মই সেই গ্ৰামাৰবিলাক কভাৰ কৰিছোঁ, কেইদিন আগত, আৰু তাত বুজাই সকলোখিনি বহুত ধুনীয়াকৈ বুজাইছোঁ। তাতে মানে টেন্সৰ, আপোনালোকৰ টেন্সৰখিনি নলেজ হ'ব লাগে, টেন্স আপোনালোকে জানিব লাগে। টেন্স যদি নাজানে এইটো চল্ভ কৰিব নোৱাৰে। টেন্স মনত কৰি লোৱা, তাতে মই শিকাই দিছোঁ কোন কোন টেন্স, আৰু টেন্সৰ চাৰ্টখিনি তাতে দি দিছোঁ, ভিডিঅ' বনাইছোঁ টেন্সৰ চাৰ্টখিনি, কোনটো ইম্পৰ্টেণ্ট হ'ব, কেনেকৈ এইবিলাক চেঞ্জ হৈ আছে, আৰু চেণ্টেন্সটো কেনেকৈ চাব লাগে, যেনেকৈ সেইটো চাব, সেইটো এইটো পাষ্ট টেন্সত গ'ল, তো এইবিলাক টেন্সটো কেনেকৈ ধৰিব আপোনালোকে, তাতে মই বুজাইছোঁ। কিমান মাৰ্ক হ'ল? 11। আৰু তাতে এটা ধুনীয়াকৈ আৰু শিকাই দিছোঁ মই, সেইটো হ'ল ট্ৰান্সলেশ্যন। যদি বহুত কেইজন ষ্টুডেণ্টে অসুবিধা ফিল কৰে, তেনেহ'লে যিজন ষ্টুডেণ্টে অসুবিধা ফিল কৰে ট্ৰান্সলেশ্যন কৰিব নোৱাৰে, কাৰণ ট্ৰান্সলেশ্যন বহুত এফৰ্ট লাগে, কাৰণ আপোনালোকে টেন্স মনত কৰিব লাগে, তাৰপিছত ভোকেবুলাৰী ক্লিয়াৰ হ'ব লাগে। ভোকেবুলাৰী ক্লিয়াৰ নাথাকিলে খালী টেন্স যদি মনত আছে তথাপিও এইটো বনাব নোৱাৰে। তাৰ কাৰণে মই ইংলিছ মিডিয়ামৰ কাৰণে বহুতেই সুবিধা, তেওঁৱে সৰুৰ পৰাহে শিকিলে, তেওঁৰ ভোকেবুলাৰী বহুত ভাল, সেইকাৰণে সিহঁতে টেন্স যদি মনত নাই তথাপি সিহঁতে ট্ৰান্সলেশ্যন কৰি দিয়ে। কিন্তু ৰাইট দ্য ছাবটেন্স অফ দ্য ফ্লয়িং পেৰাগ্ৰাফ, এইটো ছাবটেন্স ৰাইটিংটো মই ধুনীয়াকৈ শিকাইছোঁ। এইটো এটা ছেপাৰেট লিংক দি আছোঁ, তাতে আপোনালোকে ছাবটেন্স ৰাইটিংটো কেনেকৈ লিখিবা। ইয়াততো এক্সামিনাৰে আপোনালোকক 3 মাৰ্ক দিলে, কিন্তু ফাইনেল এক্সামত 5 মাৰ্ক বা 6 মাৰ্কৰ আহে, তো এই 5 মাৰ্ক 6 মাৰ্কটো কেনেকৈ এচিভ কৰিবা আপোনালোকে, তাতে মই শিকাই দিছোঁ। আৰু হ'ল লেটাৰখিনি, লেটাৰ ৰাইটিঙৰ প্লে'লিষ্টটো পাই যাব আপোনালোকে, গ্ৰামাৰৰ প্লে'লিষ্টৰ ওচৰত লেটাৰখিনি আছে। লেটাৰটো মানে মই কি কওঁ আৰু, গ্ৰামাৰখিনি ৰিপিট হয়, এইটো হাফ হলিডে, যে প্ৰিপেৰেশ্যন অফ হাফ এলি ইয়াৰ, হাউ টু প্ৰিপেৰেশ্যন ফাইনেল এক্সামিনেশ্যন। তাতে কিন্তু ফাইনেল এক্সামিনেশ্যনৰ কাৰণে এক্সামিনাৰে এটা কুৱেশ্যন এনেকুৱা বনাইছিল, বহুত কেইবাৰ এই কুৱেশ্যনটো দিলে। এতিয়া তাতে ফাইনেল এক্সামিনৰ ফাইনেল এক্সামেন ৱাৰ্ডৰ ওচৰত এই ফাইনেল এক্সামিনেশ্যন যি ৱাৰ্ডটো আছে, তাতে খালী হাফেলি ইয়াৰ্লি এক্সামিনেশ্যনটো দি দিছে, মানে আৰু বেলেগ একো চেঞ্জ কৰাই নাই এক্সামিনাৰে। ৰাইট দ্য লেটাৰ টু এডিটৰ টু লোকেল ডেইলি নিউজ পেপাৰ ডিচক্ৰাইবিং দ্য, এইবিলাক আছে, ৰোড ইন ইয়াৰ দ্য লোকেলিটি কণ্ডিশ্যন, মানে আপোনালোকৰ এই ওচৰৰ ৰোডখিনি বেয়া হৈ আছে, তাৰ ওপৰৰ এটা মানে ৰিপৰ্ট লিখিব লাগে, এটা লেটাৰ লিখি দিয়া। এইটো লোকেল নিউজ পেপাৰখিনি হ'ল আসাম ট্ৰিবিউনৰ ওপৰত, সেইটোও মই তাতে এটাহে বনাইছিলোঁ, বেছি বনোৱা নাই, কিন্তু এইটো বুজাই দিছোঁ মই তাতে, চাব আৰু। ৰাইট দ্য ষ্টৰী এবাউট, দুটা ষ্টৰী এক্সামিনাৰ বহুত ফ্লেভাৰ বুলি ক'ব পাৰোঁ। এইটো কিন্তু বহুতে কেইবাৰ দিছে, এইটো 2010ৰ আগৰ পৰা সেই ষ্টৰীখিনি দি আছে, এ হাংগ্ৰী ফক্স, আৰু এটা ক্ৰাৱৰ আছে, এই ক্ৰাৱৰটো চাব। এই দুটা কিন্তু বহুত ফ্লেভাৰ সিহঁতৰ মানে দিয়ে থাকে, তো সেইকাৰণে সেই দুটা কৰি ল'বা আপোনালোকে। ইয়াতো দুটা মেনশ্যন কৰিলে, কিন্তু এটা লিখিব লাগে। এবাৰ কিন্তু এছে ৰাইটিং দিয়াই নাই, বহুত ডিষ্ট্ৰিক্টে এছে ৰাইটিং কভাৰ কৰা নাই। চ' ইমানকেইটা আছে, কিবা অসুবিধা হ'লে কমেণ্ট কৰি জনালে হ'ল, আৰু পেপাৰখিনি শ্বেয়াৰ কৰি দিয়ক আৰু গ্ৰুপখিনি জইন কৰি লওক, আপোনালোকৰে সুবিধা হ'ব। আৰু যিমানকেইটা ফ্ৰেণ্ড আছে অলপ মানে মোৰো সহায় কৰক চেনেলটো গ্ৰ' কৰাৰ কাৰণে, আপোনালোকৰ ফ্ৰেণ্ডৰ ওচৰত সহায় কৰি দিয়ক। এজন ষ্টুডেণ্ট যদি এজনক শ্বেয়াৰ কৰে, তথাপি কিমানকেইটা ষ্টুডেণ্টজন বাঢ়ি যাব।